জীৱজগতৰ জীৱন শক্তি। সকলোকে জীয়াই থাকিবলৈ পানীৰ প্ৰয়োজন। পানীৰ বাবে জীৱজগত আৰু প্ৰাকৃতিক জগত চলি থকাটো সম্ভৱ। কিন্তু আপোনালোকক আজি আমি মাটিকলহৰ পানী খালে কি হয় তাকে আপোনালোকক জনাব লৈছোঁ। মাটিকলহৰ পানী খালে শৰীৰৰ পৰা বহু সমস্যাই দূৰ হয়। মাটিকলহত থকা পানী যদিও ঠাণ্ডা হয়, সেয়া আন কৃত্ৰিম উপায়েৰে ঠাণ্ডা কৰি ৰখা পানীৰ তুলনাত উপকাৰী হয়। দেহ মন বহু সময়লৈকে শীতল কৰি ৰাখে। আনহাতে গৰ্ভৱতী মহিলাক ফ্ৰিজত ৰখা ঠাণ্ডা পানী খাবলৈ মনা কৰা হয়। কিন্তু মাটিৰ পাত্ৰৰ পানী ব্যৱহাৰ কৰিলে কোনো হানি নহয়। তদুপৰি বিষাক্ত পদাৰ্থসমূহে আঁতৰাই পানীখিনি বিশুদ্ধ কৰি ৰাখে মাটিৰ পাত্ৰত। লগতে শৰীৰ শীতল ৰাখি মানুহৰ কৰ্মশক্তিও বৃদ্ধি কৰে। যদিহে আপুনি নিয়মীয়াকৈ মাটিৰ পাত্ৰৰ পানী খায়, তেন্তে আপোনাৰ পাচনতন্ত্ৰ উন্নত কৰি ৰাখিব। মাটিকলহৰ পানীয়ে আপোনাৰ দেহ সুস্থ কৰি ৰখাত সহায় কৰিব। সেয়েহে এতিয়াৰে পৰা ফ্ৰিজৰ পানীৰ পৰা বিৰত থাকি গ্ৰহণ কৰক মাটিকলহৰ পানী। নিউজ ডেস্ক রিপোর্ট, টিএনএল নিউজ।